हेलो बच्चास কি খবৰ সকলোৰে মানস মোৰ ল্যাপটপৰ চাৰ্জাৰটো আনা লগতে এক্সটেনশনটা আনি কানেক্ট কৰি দিয়া ওকে মই জানি বুজি অকমান দেৰিকৈ আহিছো কাৰণ মই জানো যে 6 10 15 লৈকে তোমালোকৰ এপ লাইভ হৈ আছিল আৰু এপ লাইভত বসন্ত ছাৰে তোমালোকক পঢ়াই আছিল ৰাইট আৰু সেই কাৰণে মই অকমান জানি বুজি দেৰিকৈ আহিছো যাতে তোমালোকে অকমান ৰিলেক্স কৰিবলৈ টাইম পোৱা ওকে সো মই কমেন্টখিনি এবাৰ চাই লৈছো কিবা দৰকাৰী কমেন্ট যদিহে আছে SHARPY ষ্টুডিওটো আমাৰ ইয়াত খুলিলে হ'ল তেতিয়া নেট প্ৰবলেম নহয় আমাৰ নেটৰ প্ৰবলেম আছে নেকি আমাৰ নেটৰ প্ৰবলেম আছে নেকি মই নাজানো বাৰু দেই নেটৰ প্ৰবলেম আজিলৈকেতো পোৱা নাই আমি ওকে I am requesting all of you don't chat unnecessary things during the class. একদম বহুত ভাল কথা কৈছে পংকজে আসলতে বহুত ভাল কথা কৈছে দেই পংকজে যেটো কথা কৈছে যে ক্লাছৰ সময়ত অদৰকাৰী কথা নাপাতিবলৈ যেটো ৰিকুৱেষ্ট কৰিছে বহুত ভাল কথা সকলো এটো বুজিলেতো সমস্যাই নাই আৰু তোমালোকৰ অলপ বেয়া নালাগে নে মা দেউতা ইমান বিশ্বাসত ইমান মৰমত হাতত মোবাইলটা তুলি দিছে মোবাইলটো দিছে আৰু দি পেলাই ভাবিছে যে মোৰ ল'ৰাটোৱে পঢ়ি আছে মোৰ ছোৱালীজনীয়ে পঢ়ি আছে আৰু তোমালোকে ইয়াত আহি অদৰকাৰী ফিসলাঙি কৰি পেলাই টাইমখিনি ওয়েষ্ট কৰি আছে বৰবাদ কৰি আছে বেয়া নালাগে অলপ মা দেউতাৰ কষ্টখিনিৰ প্ৰতি অলপো সিম্পেথি নাহে মনত কেতিয়াও হা কিয় তেনেকুৱা তোমালোক মা দেউতাৰ কষ্ট নুবুজে নেকি মা দেউতাৰ কষ্ট নুবুজাটো বহুত বেয়া কথা দেই হ্যাপি বাৰ্থডে মন হ্যাপি বাৰ্থডে সো মই আজিৰ পৰা এটা ডিসিশন লৈছো ডিসিশনটো এইটো যে যদিহে মই দেখো যদিহে মোৰ চকুত পৰে বোৰ্ডৰ ফোকাসটো ঠিকে আছে নে এবাৰ চেক কৰিবা সো যদিহে মই দেখো বা যদিহে মই নটিস কৰো যে কোনোবা ষ্টুডেন্টে বেলেগক টৰ্চাৰ হাৰাস কৰিছে মেন্টালি বা কিবা কৰিছে তেতিয়া হলে মই সিধা সিধি হেখিনি ষ্টুডেন্টক ৰিমুভ কৰিব দিম ঠিক আছে আৰু এটা কমপ্লেইন আমাৰ ওচৰত আহি পৰিছে এটা বিৰাট সিৰিয়াস প্ৰবলেম কোনোবা এগৰাকী ষ্টুডেন্টে ইনষ্টা আইডি এনেকৈ আমাৰ চেটৰ পৰা লৈ পেলাই কোনোবা ছোৱালী এগৰাকী কামনি কৰিছে আৰু যথেষ্ট বেয়া ভাষা ইউজ কৰি পেলাই বহুত বেয়া ল্যাঙ্গুৱেজ ইউজ কৰি পেলাই সুধৰ যাও বচ্চো হা যদিহে পোল খুলিবলৈ হয় নহয় কতো মুখ উলিয়াবলৈ লায়ক হৈ নাথাকিবা কিন্তু পঢ়িব আহিছা পঢ়া আৰু যদিহে গুন্ডামি কৰিব মন আছে অসভ্যালি কৰিব মন আছে তেতিয়া হলে অফ কোৰ্স you can do that somewhere else ইয়াত নহয় SHARPYত নহয় পঢ়িবলৈ আহা দেই পঢ়িবলৈ আহা এপ্লাই ফৰ ৰেকৰ্ডিং ক্লাছবোৰ yes সেইখিনি আজি কৰি থকা হৈছে আসিফ সেইখিনি আজি কৰি থকা হৈছে ওকে সো মই অকনমান ৰৈ লৈছো যাতে আৰু বেছি ষ্টুডেন্ট কানেক্ট হৈ লব পাৰে তোমালোকে লিংকবোৰ শেয়াৰ কৰি দিবা যাতে তোমালোকৰ লগৰ বাচ্চাবোৰো কানেক্ট হ'ব পাৰে কাইলৈ টেষ্ট আছে ন কাইলৈ টেষ্ট আছে কেনেকুৱা প্ৰিপাৰেচন কেনেকুৱা টেষ্টৰ প্ৰিপাৰেচন কেনেকুৱা টেষ্টৰ প্ৰিপাৰেচন কেনেকুৱা ওকে ঠিক আছে তেতিয়াহলে আমি আজিৰ টেক্সটলৈ আগবাঢ়ো আজি আমি যেটো চেপ্টাৰ পঢ়ি আছিলো আমি চেপ্টাৰটো পঢ়ি আছিলো a question of trust বোৰ্ডটো ক্লিয়াৰলি দেখিছা নিদেখিলো একো নাই মই যেটো বুজাম হে a question of trust a question of trust তোমালোকে নিশ্চয় লাষ্ট লাইভ সেশনটো এটেন্ড কৰিছিল আৰু তাত আমি কথা পাতিছিলো a question of trustৰ ষ্টাৰ্টিং কথাখিনিৰ বিষয়ে তাত আমি কেইটামান কথা আমি নটিস কৰিছিলো হৰেছ ডেনবি নামৰ এজন মানুহৰ বিষয়ে কোৱা হৈছিল হৰেছ ডেনবি was basically যদিহে at first look he was a very innocent person এজন বিৰাট law abiding citizen আছিল বুলি ধৰিব পৰা যায় এজন বিৰাট innocent নিৰপৰাধ নিষ্পাপ মানুহ but at due course of the story আমি ষ্টৰিটো যিমানে আগবাঢ়ি গৈ থাকো তেতিয়া গম পাও যে হৰেছ ডেনবি আসলতে এটা চুৰ আছিল আৰু চুৰ আছিল বিৰাট ষ্ট্ৰেঞ্জ চুৰ আছিল হৰেছ ডেনবিয়ে কি কৰিছিল হৰেছ ডেনবিয়ে
চুৰি কৰোঁতে কিতাপৰ কাৰণে চুৰি কৰিছিল বছৰটো তেওঁ এবাৰেই চুৰি কৰিছিল আৰু সেইবাৰ চুৰি কৰি গোটেই বছৰটোৰ কাৰণে যিমানখিনি পইচাৰ দৰকাৰ সেই গোটেই পইচাখিনি উঠাই লৈছিল ঠিক আছে সেই গোটেই পইচাখিনি উঠাই লৈছিল আৰু তাৰপিছত কিতাপ কিনি আনিছিল কিন্তু তাৰপিছত যেতিয়া এদিন হৰেশ দেনবিয়া শ্বট অভাৰ গ্ৰেণ্ডছত চুৰি কৰিবলৈ গ'ল কিতাপৰ কাৰণে চুৰি কৰিবলৈ গ'ল তেতিয়া চুৰি কৰিবলৈ যেতিয়া গ'ল তেতিয়া তেওঁ তাত কি পালে তেতিয়া তেওঁ তাত এগৰাকী মহিলাক লগ পালে মহিলাগৰাকী অলপ মিষ্ট্ৰিয়াছ আছিল মহিলাগৰাকীয়ে পাছফালৰ পৰা তেওঁক মাত দিছিল আৰু সেই মাত দিয়াতে আমি লাষ্ট সেশনটো শেষ কৰিছিলোঁ ঠিক আছে আমি লাষ্ট সেশনটো শেষ কৰিছিলোঁ গতিকে আজি আমি তাৰ পিছৰ পৰা আৰম্ভ কৰিম লাষ্ট ক্লাছৰ কথাখিনি মনত আছে নে কোন কোন আছিলা লাষ্ট ক্লাছত কোন কোন আছিলা লাষ্ট ক্লাছত কোন কোন আছিলা কোন কোন আছিলা ওকে তেতিয়াহ'লে সেইখিনি কথা নিশ্চয় ভালকৈ বুজি পাইছিলা সো আজি আমি তাৰ পিছৰখিনিলৈ আগবাঢ়িম ওকে আগবাঢ়িব পাৰোঁ আই থিংক অফক'ৰ্ছ পাৰোঁ না সো আমি অকণমান আগৰ পৰা আৰম্ভ কৰিছোঁ ইয়াত কি হৈছিল হৰেশ দেনবিয়ে কি কৰিছিল হৰেশ দেনবি হাসি আহিছিল আৰু হাসি আহোঁতে তেওঁ নিজৰ মুখখন সেই যিটো ফুলৰ বাতিটো আছিল যিটো বাউল আছিল ফুলদানি আছিল ফুলদানিটো আঁতৰাই লৈছিল আৰু আঁতৰাই লোৱাৰ পাছত তেওঁ যেতিয়া নিজৰ কামত ব্যস্ত হৈ আছিল হঠাতে তেওঁ পিছফালৰ পৰা এটা মাত শুনিবলৈ পালে যে হোৱাট ইজ ইট আ কোল্ড অৰ হে ফিভাৰ তেওঁ হাসি আলে আৰু তেনেকুৱাতে পাছফালৰ পৰা এটা মাত আহিলে যে তোমাৰ হৈছে কি চৰ্দি জ্বৰ নে সামান্য মানে এলাৰ্জি কিবা এটা এলাৰ্জিক জ্বৰ তাৰপিছত তেতিয়া হৰেশে ক'লে যে এলাৰ্জি হৰেশে একো ভবাই নাই অৰ্থাৎ এটা বন্ধ ঘৰত য'ত মালিক গৈছে লণ্ডনলৈ ফুৰিবলৈ আৰু চাকৰকেইটা গৈছে 4 ঘণ্টাৰ এখন চিনেমা চাবলৈ 4 ঘণ্টাৰ কাৰণে ওলাই গৈছে গতিকে হৰেশ দেনবিয়েতো নাভাবিবই ন যে ভিতৰত কোনোবা আছে হঠাতে তেওঁ নিজৰ কামত ব্যস্ত হৈ থাকোঁতে পাছফালৰ পৰা আহি মাতি দিলে আৰু তেওঁ গম নোপোৱাকৈ আনচাৰ দি দিলে যে নহয় কি কয় মোৰ এলাৰ্জি হৈছে আৰু তেতিয়া এই পিছফালৰ পৰা যিটো মহিলাৰ মাত আহিছিল এই মহিলাৰ মাতটোৱে কি কৈ আছিল যে তুমি যদিহে ট্ৰিটমেণ্ট কৰা অৰ্থাৎ তুমি যদিহে বিচাৰি উলিয়াব পাৰা কি বস্তুৰ পৰা তোমাৰ এলাৰ্জি হয় তেতিয়াহ'লে এলাৰ্জিৰ পৰা তুমি হাত সাৰি থাকিব পাৰা এলাৰ্জিৰ পৰা বাচি থাকিব পাৰা আৰু ডক্টৰক চাব পাৰা নহ'লে যদি ডক্টৰক দেখুৱাব পাৰা নহ'লে যদিহে ডক্টৰক তুমি নেদেখুৱা তেন্তে তোমাৰ এই সমস্যাটো দিয়ে থাকিব আৰু তুমি যিটো প্ৰফেশ্যনত আছা ডেট মিন্স তুমি চুৰ গতিকে তুমি চুৰি কাৰ্যত জড়িত হৈ আছা তেতিয়াহ'লে চুৰি কাৰ্যত তুমি সমস্যাৰ সন্মুখীন হ'বা কাৰণ মই তোমাৰ শব্দ ওপৰলৈকে শুনিছোঁ ঠিক আছে সিমানতে আমি শেষ কৰিছিলোঁ তাৰ পিছৰখিনি আমি চাওঁ It was a quiet, kindly voice, but one with firmness in it. A woman was standing in the doorway and Sherry was rubbing against her. Sherry কি আছিল? Sherry আছিল কুকুৰটো. She was young, quite pretty, and was dressed in red. She walked to the fireplace and straightened the ornaments there. Okay. So, যিগৰাকী মহিলাৰ কথা কোৱা হৈছে, সেই মহিলাগৰাকী কি আছিল? সেই মহিলাগৰাকীৰ যিটো মাত, সেই মাতটো যদিও বা কাইণ্ড আছিল, but at the same time, সেই মাতটো যথেষ্ট দৃঢ় আছিল. তাত এটা ফাৰ্মনেছ আছিল. ঠিক আছে? এই মহিলাগৰাকী ৰৈ আছিল ক'ত? মহিলাগৰাকী দৰ্জাত ৰৈ আছিল, দৰ্জা মুখত ৰৈ আছিল, দুৱাৰ মুখত ৰৈ আছিল আৰু তেওঁৰ ওচৰতে কি আছিল? শ্বেৰী, কুকুৰটো আছিল. ঠিক আছে? She was young, quite pretty and was dressed in red. So, তেওঁ ধুনীয়া আছিল দেখিবলৈ, young আছিল, গাভৰু আছিল আৰু ৰঙা কাপোৰ পিন্ধি আছিল. ঠিক আছে? She walked to the fireplace and straightened the ornaments there. So, fireplace কি বস্তু? এটা শব্দ আছে, fireplace কি বস্তু? So, তোমালোকে যে চিনেমা চাবা বা যেতিয়া কিবা এটা ভিডিঅ' চোৱা তেতিয়া তাত দেখিবা যে সাধাৰণতে যিবোৰ ইউৰোপীয়ান ঘৰ সেই ইউৰোপীয়ান ঘৰবোৰৰ ভিতৰত এটা একোটা জুই জ্বলি থাকে এটা চিমনি থাকে এটা ঘৰৰ নিচিনা সৰু কোঠালিৰ নিচিনা তাত জুই জ্বলি থাকে একেৰাহে কিয় কাৰণ তাত বহুত বেছি ঠাণ্ডা হয় আৰু সেই ঠাণ্ডাৰ পৰা বাচিবৰ কাৰণে ইউৰোপীয়ান ৱেষ্টাৰ্ণ কাণ্ট্ৰি সাধাৰণতে ঘৰৰ ভিতৰতে এটা ফায়াৰ প্লেচ ৰখা হয় য'ত এনি টাইম জুই জ্বলি থাকে আৰু ঘৰৰ ভিতৰখন গৰম কৰি ৰাখে হিটাৰৰ নিচিনা কাৰবাৰ অৰ্থাৎ যেতিয়া হিটাৰ বহুত বেছি ইউজ নহৈছিলে তেতিয়াৰ দিনত বা হিটাৰ নাছিলে হিটাৰৰ সুবিধা সেই তেতিয়াৰ দিনত এই ফায়াৰ প্লেচে আচলতে হিটাৰৰ কাম কৰিছিলে ঘৰটো গৰম কৰি ৰখাৰ কাম কৰিছিলে আৰু তেওঁ সেইখিনিতে মহিলাগৰাকী গৈ তাতে থিয় হ'ল Down, Sherry, she said. Anyone would think I had been away for a month. She smiled at Horace and went on. However, I came back just in time, though I didn't expect to meet a burglar. আৰু সেই শ্বেৰীয়ে কি কৰিছিল সাধাৰণতে কুকুৰ এটাই কি কৰে কুকুৰ এটাই যেতিয়া নিজৰ মালিকনিক দেখে বা কুকুৰ এটাই নিজৰ চিনাকি মানুহক দেখে তেতিয়া কুকুৰটোৱে গৈ পেলাই
মানুহৰ গাত নিজৰ গাটো ঘঁহাবলৈ আৰম্ভ কৰে, মানুহৰ ভৰিটো নিজৰ গাটো ঘঁহাবলৈ আৰম্ভ কৰে, চেলেকিবলৈ আৰম্ভ কৰে, নেজডাল জোকাৰিবলৈ আৰম্ভ কৰে, নাকটো ঘঁহাবলৈ আৰম্ভ কৰে। আৰু শ্বেৰী ৱাজ ডুইং দ্য ছেইম। শ্বেৰীয়ে কি কৰিছিলে, এই যিগৰাকী মহিলা আছিল সেই মহিলাগৰাকীক একেধৰণে সেই তেনেকে গাত গা লগাবলৈ বা গাত গা ঘঁহাবলৈ আৰম্ভ কৰিছে। আৰু তেতিয়া মহিলাগৰাকীয়ে শ্বেৰীক বাধা দিছে, মানুহগৰাকীয়ে শ্বেৰীক বাধা দিছে আৰু শ্বেৰীক বাধা দি পেলাই কৈছে যে ডাউন শ্বেৰী, এনিৱান would think I had been away for a month. হা, তো ঠাণ্ডা হৰ শ্বেৰী, মানুহে ভাবিব যে মই তোক এমাহ দিন দেখা নাই, মই এমাহ দিন ঘৰৰ পৰা আঁতৰত আছিলোঁ, তেনেকৈ ভাবিব তই যিমানখনে উৎপাত কৰি আছ। বাৰু যিয়ে নহওক মই সময়মতে ঘূৰি আহিলোঁ, কিন্তু মই আশা কৰা নাছিলোঁ যে মই এটা বাৰ্গলাৰক লগ পাম। মই লাষ্ট ক্লাছত বাৰ্গলাৰৰ বিষয়ে কৈছিলোঁ। বাৰ্গলাৰ ইজ বেচিকেলি চোৰ। বাৰ্গলাৰ মানে থিফ, ডেট মিনছ চোৰ। বাৰ্গলাৰ মানে হৈছে চোৰ, ঠিক আছে। So Horace had some hope because she seemed to be amused at meeting him. He might avoid trouble if he treated her the right way. He replied, I didn't expect to meet one of the family. হৰেছ আচলতে যেতিয়া মহিলাগৰাকীয়ে পিছফালৰ পৰা মাত দিলে, সেই মহিলাগৰাকী যেতিয়া সোমাই আহিল হৰেছৰ, তেতিয়াতো মানে তাৰ জিঅ' ধিপিং কৰিবলৈ আৰম্ভ কৰিলে। চ' জিঅ' যেতিয়া ধিপিং কৰিবলৈ আৰম্ভ কৰিলে, অৰ্থাৎ মানুহ এজনে চুৰ কৰিবলৈ গৈছে। তুমি কি কৰিছা, তুমি বিচনাৰ তলৰ পৰা দেউতাৰ পেণ্টৰ জেপৰ পৰা তুমি 10 টকা এটা চুৰ কৰিবলৈ গৈছা, বা মায়ে ৰান্ধি থোৱা মাংসৰ কেৰাহীখনৰ পৰা 2 টুকুৰা মাংস মনে মনে ল'বলৈ গৈছা। সেইখিনি সময়তে যদিহে পাছফালৰ পৰা কোনোবাই মাতি দিয়ে, তোমাৰ জিঅ'টো ওলাই যাবনে নাযায়? যাব ন। চ' এই হৰেছৰ তেনেকুৱা হৈছিল যে হৰেছে চুৰ কৰিবলৈ গৈছিল য'ত ইমান টকাৰ মাল পৰি আছিল, 15,000 pounds, ৰাইট? চ' সিমানখিনি টকাৰ মাল পৰি আছিল, সেইখিনি চুৰ কৰিবলৈ গৈছিল। আৰু চুৰ কৰিবলৈ যাওঁতে যেতিয়া তেনেকুৱা ধৰণৰ ঘটনা এটা ঘটিলে, এণ্ড হি ৱাজ কোৱাইট চিয়ৰ যে ঘৰটোত কোনো নাছিল, কোনো নথকা নিৰ্জন ঘৰ এটাত যেতিয়া কোনোবা ওলাই দিবহি, তেতিয়া হৰেছ আচৰিত হোৱাটো স্বাভাৱিক। গতিকে হৰেছে খুব খৰকৈ ভাবিছিলে। এণ্ড হৰেছ ৱাজ এ প্ৰফেচনেল থিফ। হৰেছ এনেকুৱা নহয় যে হৰেছ একদম লাল্লু পাঞ্জু চুৰ আছিল, তেনেকুৱা নহয়। গোটেই জীৱনটো কিতাপৰ লগত কটোৱাৰ কাৰণে তেওঁ যথেষ্ট স্মাৰ্টো আছিল, ইণ্টেলিজেণ্টো আছিল। গতিকে হৰেছে খৰখেদাকৈ ভাবিবলৈ আৰম্ভ কৰিলে যে মই কি কৰিলে এই গোটেই সমস্যাটোৰ পৰা সাৰিব পাৰিম। আৰু হৰেছে যদিও বা চিয়ৰ আছিল যে মোৰ লগত কিবা নহয় কিবা এটা বেয়া হ'বলৈ গৈ আছে, তথাপিও সি এটা আশা লৈ ৰৈ আছিল যে মানে মানুহগৰাকী ইমান বেছি ৰুড নাছিল। যিগৰাকী মহিলাক সি লগ পাইছে, যিগৰাকী মহিলাই পিছফালৰ পৰা আহি তাক ছাৰপ্ৰাইজ কৰিছে, সেই মহিলাগৰাকী বহুত বেছি ৰুড হোৱা নাছিল। অৰ্থাৎ চিধা পুলিচক মাতো কিয়ামাতো এইবোৰ আৰম্ভ কৰা নাছিল, চিঞৰ বাখৰ কৰা নাছিল। গতিকে সি ভাবিছিল যে যদিহে মই এই মানুহজনী পতাই ল'ব পাৰোঁ মানে তহঁতে বুজাটো মই কোৱা নাই, ছোৱালী পুতৰাৰ কথা কোৱা হোৱা নাই, ইয়াত ল'ৰা পুতৰাৰ কথা কোৱা হোৱা নাই। অৰ্থাৎ এই মহিলাগৰাকীক যদিহে মই কেনেবাকৈ কনভিন্স কৰি ল'ব পাৰোঁ, যদি এই মহিলাগৰাকীক মই কেনেবাকৈ ফুচুলাই মেলি তেল মাৰি মেলি আৰু মই যদি ইয়াৰ পৰা হাৰি যাব পাৰোঁ, তেতিয়াহ'লে একো সমস্যাই নাথাকিব। গতিকে সি বহুত ভাবি চিন্তি এষাৰ কথা ক'লে যে অৰ্থাৎ মানুহগৰাকীয়ে যেতিয়া ক'লে যে মই ঘৰলৈ আহিলোঁ হয়, কিন্তু মই ইয়াত চুৰ এটা লগ পাম বুলি আশা কৰা নাছিলোঁ, লগে লগে হৰেছৰ ৰিপ্লাই এইটোৱেই যে ময়ো ঘৰৰ মানুহ লগ পাম বুলি ভবা নাছিলোঁ। বিৰাট ক্লেভাৰ ৰিপ্লাই। এগৰাকী ঘৰৰ মালিকনী হয়নে নহয় সেইটো আমি পিছত গম পাম, কিন্তু যিগৰাকীয়ে নিজকে ঘৰৰ মালিকনী হিচাপে ইন্ট্ৰডিউচ কৰিছে, তেওঁ ৰুমটোলৈ সোমাই আহি পেলাই সেই হৰেছক দেখাৰ পাছত কৈছে যে মই ঘৰলৈ আহি পেলাই এজন চুৰক লগ পাম বুলি ভমুলি আশা কৰা নাছিলোঁ। ঠিক আছে। আৰু হৰেছেও লগালগ ৰিপ্লাই দিছে যে ময়ো ঘৰৰ কোনোবা মানুহক লগ পাম বুলি আশা কৰা নাছিলোঁ। She nodded. I see what an inconvenience it is for you to meet me. What are you going to do? Horace said, my first thought was to run. So, তেওঁ ক'লে মই বুজি পাইছোঁ যে মই অহাত তোমাৰ সমস্যা হৈছে, এতিয়া পিছে তুমি কি কৰিবা? বিৰাট ইণ্টাৰেষ্টিং কুৱেশ্যন। অৰ্থাৎ এটা চোৰক ধৰা পেলাইছে, চোৰক ধৰা পেলাই মহিলাগৰাকীয়ে সুধিছে যে হোৱাট আৰ ইউ গোয়িং টু ডু, তুমি কি কৰিবা? হৰেছে তেতিয়া কৈছে, এটা চোৰে সাধাৰণতে কি কৰিব, যেতিয়া তাক কোনোবাই ধৰা পেলাব তাৰ ফাৰ্ষ্ট ইণ্টেনশ্যন কি হ'ব? তাৰ ফাৰ্ষ্ট ইণ্টেনশ্যন হ'ব পলোৱা। My first thought was to run. মই দৌৰি পলোৱাৰ কথা ভাবিছিলোঁ। Of course you could do that, but I would telephone the police and tell them all about you. They would get you at once. আৰু তেতিয়া মহিলাগৰাকীয়ে লগালগ কৈছে, না বাবা, তুমি সেইটো কৰিব পাৰা, তুমি পলাব পাৰা, কিন্তু মই কি কৰিম, মই লগালগ পুলিচক ফোন কৰিম, পুলিচক ফোন কৰি পেলাই তোমাৰ বিষয়ে মই যিমানখিনি দেখিছোঁ, যিমানখিনি জানো গোটেইখিনি কৈ দিম, আৰু পুলিচে তোমাক লগালগ ধৰিব। আৰু ৱেষ্টাৰ্ণ কাণ্ট্ৰিৰ পুলিচ আমাৰ ইয়াৰ পুলিচৰ নিচিনা নহয়। আমাৰ ইয়াত কয় ন, চুৰ গ'লে বুদ্ধি বৰষুণ গ'লে জাপি। চ' আমাৰ ইয়াত সদায় চুৰ যোৱাৰ পাছত পুলিচ আহে, কিবা এটা ঘটনা ঘটি যোৱাৰ পিছত পুলিচ আহে। চ' ফোন কৰাৰ পাছতো ফোন উঠাবলৈকে আমাৰ পুলিচৰ বহুত সময় লাগে। কিন্তু তাত তেনেকুৱা নহয়, আৰু এই লাইনটোত ফুটি উঠিছে, বাট আই টেলিফোন দ্য পুলিচ, মই ফোন কৰিম তোমাক, আৰু পুলিচক ফোন কৰিম, আৰু পুলিচে তোমাক লগালগ এৰেষ্ট কৰিব। আৰু এই কথাটো হৰেছক ভয় খুৱাবলৈ যথেষ্ট আছিল। ঠিক আছে।
Horace said, I would of course cut the telephone wires first, and then he hesitated, a smile on his face. I would make sure that you could do nothing for some time. A few hours would be enough. Okay. So Horace এটা কথা কৈছে তেতিয়া যে হৰেছক যেতিয়া সুধিলে যে তুমি কি কৰিবা, হৰেছে এতিয়া ক'লে যে মই দৌৰি পলোৱাৰ কথা ভাবিছিলো। সো দৌৰি পলোৱাৰ কথা যেতিয়া ভাবিলে তেতিয়া মহিলাগৰাকীয়ে লগালগ ক'লে যে তই যে দৌৰি পলাও, মইতো টেলিফোন কৰি পুলিচক কৈ দিম, পুলিচে তোক ধৰি পেলাই গেমটো বজাই দিব। তেতিয়া হৰেছে ক'লে যে নহয়, মই প্ৰথমতে আই উড অফ কোৰ্স কাট দ্য টেলিফোন ৱায়াৰ্ছ ফাৰ্ষ্ট। যে টেলিফোনৰ যিটো ৱায়াৰ থাকে, টেলিফোন দেখিছানে তোমালোকে? টেলিফোন দেখিছানে? টেলিফোন দেখিছানে? টেলিফোন দেখিছা নাই? বঢ়িয়া বঢ়িয়া। তো টেলিফোন যেতিয়া দেখিছা, যিসকলে ইয়াত মিছ ইউ লিখি আছা ন বাবা, পৰীক্ষাটোত ফেইল কৰাৰ পিছত তোমাৰ ফ্ৰেণ্ডখিনিয়ে তোমাক মিছ কৰিব। তোমাৰ ফ্ৰেণ্ডখিনিয়ে হয়তো তোমাক মিছ নকৰিব, তুমি সিহঁতক কিন্তু মিছ কৰিবা, কাৰণ সিহঁত আগবাঢ়ি গুচি যাব তোমাতকে দেই বাবা বেবী যিয়ে নোহোৱা লাগিলে অকণমান নিজকে চম্ভালা। মই যিখিনি কথা শিকাবলৈ ট্ৰাই কৰি আছো সেইখিনিত গুৰুত্ব দিয়া দেই। যদিহে এইটো কেৱল কাহিনী যেন লাগিছে তেতিয়াহ'লে এভইড কৰা। তোমাৰ কথা পাতিব মন গৈছে, যি কৰিব মন গৈছে কৰি থাকা, কিন্তু এই কথাখিনিৰ পৰা যি কেই নম্বৰ কুৱেশ্যন আহিব সেই কুৱেশ্যন কেইটাৰ বিষয়ে যদিহে ভাবিছা তেতিয়াহ'লে মই যিখিনি শিকাই আছো সেইখিনিত মন দিয়া, ঠিক আছে? চ' মই প্ৰথমতে টেলিফোন ৱায়াৰ কাটিম, আৰু তাৰপিছত সি এটা হাঁহি মাৰিছে, এটা স্মাইল আহিছে, তাৰ দুষ্ট বুদ্ধি এটা মুখত খেলাইছে। আই উড মেক শ্যোৰ ডেট ইউ কুড ডু নাথিং ফৰ চাম টাইম, a few hours would be enough. আৰু তাৰপিছত মই কি কৰিম, মই কিবা এটা কৰিম যিটোৱে তোমাক অলপ সময়লৈ, অৰ্থাৎ মহিলাগৰাকীৰ কথা কৈছে, যিটোৱে আপোনাক অলপ সময়লৈ একো কৰিব নোৱাৰা কৰি ৰাখে। যদিহে মই কেইঘণ্টামান টাইম পাই যাওঁ তেতিয়াহ'লে সেইটো মোৰ নিজকে বচাবলৈ, নিজে পলাবলৈ এনাফ হৈ যাব। She looked at him seriously. You hurt me. যেতিয়া এই হৰেছে এইখিনি কথা কৈ আছে তেতিয়া যিগৰাকী মহিলা ইমান সময় হাঁহি মাতি কথা পাতি আছিল তেওঁ চিৰিয়াছ হৈছে। অৰ্থাৎ হৰেছৰ কথাৰ অৰ্থটো চোৱা, মই টেলিফোন ৱায়াৰ কাটিম, আৰু তাৰপিছত সি এটা দুষ্ট হাঁহি মাৰিছে, দুষ্ট হাঁহি মাৰি পেলাই কৈছে যে মই এনেকুৱা কিবা এটা কৰিম যিটোৱে আপোনাক কেইঘণ্টামানলৈ একো কৰিব নোৱাৰা কৰি পেলাব। ডেট মিনছ সি অফক'ৰ্ছ মহিলাগৰাকীক বেহুচ কৰিব লাগিব, মহিলাগৰাকীক বান্ধিব লাগিব, মহিলাগৰাকীক মাৰিব লাগিব, বা কিবা এটা কৰিব লাগিব, মুঠতে মহিলাগৰাকীৰ সি অপকাৰ কৰিব লাগিব। গতিকে তেনেকুৱা ধৰণৰ কথা এটা শুনি পেলাই আমাৰ যি হৰেছৰ হৰেছৰ ৱাইফে আহিছে, হৰেছৰ যিগৰাকী একুৱেইণ্টেঞ্চ সেই একুৱেইণ্টেঞ্চ গৰাকীয়ে, অৰ্থাৎ হৰেছৰ সেই ঘটনাস্থলীত যিগৰাকী উপস্থিত আছিল, যিগৰাকী মহিলা উপস্থিত আছিল, সেই মহিলাগৰাকী আচৰিত হৈছে, আৰু আচৰিত হৈ পেলাই তেওঁ সুধিছে যে ইউড হাৰ্ট মি, তই মোক মাৰিবি, তুমি মোক মাৰিবা? হৰেছ paused and then said, I think I was trying to frighten you when I said it. কিন্তু হৰেছ আছিল বুদ্ধিয়ক মানুহ। হৰেছে লগালগ ভাবিলে যে যদিহে মই কৈ দিওঁ যে এই মানুহজনীক মই মাৰিব লৈছো তেতিয়াহ'লে মানুহগৰাকীয়ে নিশ্চয় পুলিচৰ হাতত মোক গতাই দিব। গতিকে সি আকৌ ডেমেজ কণ্ট্ৰল কৰিবলৈ ট্ৰাই কৰিছে। মই ভাবোঁ যে মই আপোনাক ভয় খুৱাবলৈ ট্ৰাই কৰিছিলোঁ, আৰু সেইকাৰণে মই এইটো কথা কৈছিলোঁ। তো মহিলাগৰাকীয়ে লগালগ সুধিছে যে ইউ ডিডন্ট ফ্ৰাইটেন মি, তুমি মোক ভয় নোখোৱালা। Horace suggested it would be nice if you would forget you ever saw me, let me go. আৰু সেইখিনিতে হৰেছে নিজৰ ফালৰ পৰা অফাৰটো দিলে যে যদিহে আপুনি পাহৰি যায় যে আপুনি মোক দেখিছিল, আপুনি মোক লগ পাইছিল, এই কথাটো যদিহে পাহৰি যায় তেতিয়াহ'লে এয়া আমাৰ দুয়োজনৰ কাৰণে ভাল হ'ব, মোক আপুনি যাবলৈ দিয়ক। হৰেছে লাষ্টত নিজক বচাবলৈ শেষ চেষ্টা এটা কৰিছে। অ'কে, the voice was suddenly sharp. Why should I? You were going to rob me. If I let you go, you will only rob someone else. Society must be protected from men like you. যিগৰাকী মহিলাগৰাকী হঠাতে খঙাল হৈ উঠিল, তেওঁৰ খং উঠিল, আৰু তেওঁ অলমষ্ট চিঞৰি পেলাই তেওঁ কৈছে যে why should I? মইতো কিয় যাবলৈ দিওঁ? তই মোক লুটিবলৈ আহিছ, মই যদি তোক যাবলৈ দিওঁ তই বেলেগ কাৰোবাক লুটিবিগৈ। আৰু সমাজৰ মানুহখিনি তোৰ নিচিনা লুটেৰাৰ পৰা, তোৰ নিচিনা ডকাইতৰ পৰা, তোৰ নিচিনা মানুহৰ পৰা, তোৰ নিচিনা বদমাছৰ পৰা আঁতৰি থাকিব লাগে। ঠিক আছে? Horace smiled. I am not a man who threatens society. I steal only from these who have a lot of money. I steal for a very good reason, and I hate the thought of prison. আৰু এইখিনি কথা যেতিয়া মহিলাগৰাকীয়ে কৈ আছিল যে মইতো কিয় যাবলৈ দিম, মইতো পুলিচক ধৰা পেলাই দিম যাতে তই আৰু বেলেগ মানুহক গৈ অনিষ্ট কৰিব নোৱাৰ, অপকাৰ কৰিব নোৱাৰ, তেতিয়া হৰেছে কৈছে যে মই এনেকুৱা এটা মানুহ নহয় যিয়ে সমাজৰ প্ৰতি কেয়াৰ কৰোঁ, সমাজৰ প্ৰতি খাতিৰ কৰোঁ, যিয়ে সমাজক ভয় কৰোঁ। আই এম নট এ মেন হু থ্ৰেটেন্স ছ'চাইটি, যিয়ে সমাজক ভয় খুৱাওঁ।
I steal only from those who have a lot of money. অৰ্থাৎ মই সমাজৰ একো অনিষ্ট কৰিবলৈ মোৰ ধান্দাই নাই. I steal only from those who have a lot of money. মই সেইখিনি মানুহৰ পৰা চুৰ কৰোঁ যিখিনি মানুহৰ ওচৰত অপৰ্যাপ্ত টকা আছে, অপৰ্যাপ্ত সম্পত্তি আছে. I steal for a very good reason. Of course, হৰেছে বহুত ভাল ৰিজন এটাৰ কাৰণে চুৰ কৰে আৰু সেই ৰিজনটো হৈছে যে কিতাপ কিনা, কিন্তু চুৰ কৰাটো কোনো কাৰণতে জাষ্টিফাই কৰিব নোৱাৰি. And I hate the thought of prison. আৰু মই জেলৰ কথা ভাবিবলৈ অলপো ভাল নাপাওঁ. অৰ্থাৎ মই ধৰা পৰিবই নোখোজো, মই জেল যাবই নোখোজো. অ'কে, বুজি পাইছানে এই দুখৰলৈকে? বুজি পাইছানে নাই পোৱা? বুজি পাইছানে? অ'কে, বঢ়িয়া. Okay. She laughed and he begged, thinking that he had persuaded her. Look, I have no right to ask you for anything, but I'm desperate. Let me go and I promise never to do this kind of thing again. I really mean it. So, Horace প্ৰথমতে মানুহগৰাকীক কনভিন্স কৰিবলৈ ট্ৰাই কৰিলে. তাৰপিছত হৰেছে মানুহগৰাকীক ভয় খুৱাবলৈ ট্ৰাই কৰিলে, ধমকি দিবলৈ ট্ৰাই কৰিলে যে মই তোক হাৰ্ট কৰিম, মই তোক ইনজিউৰ্ড কৰিম. তাৰপিছত হৰেছে যেতিয়া দেখিলে যে মহিলাগৰাকী কোনো কাৰণতে মানে তাক এৰি দিবলৈ ৰাজি নহয়, তেতিয়া হৰেছে কি কৰিছে? হৰেছে গিৰিৰাবলৈ আৰম্ভ কৰিছে, হৰেছে বিনাবলৈ আৰম্ভ কৰিছে. চাওক, মই এই মুহূৰ্তত বিৰাট ডেছপাৰেট হৈ আছো, আপুনি মোক যাবলৈ দিয়ক হা, আৰু মই কেতিয়াও এনেকুৱা কাম নকৰোঁ. যদিহে মোক আপুনি যাবলৈ দিয়ে, মই কেতিয়াও এইটো কাম নকৰোঁ. অ'কে, I really mean it. আৰু মই সঁচাকৈ কৈছোঁ, এনেকুৱা নহয় যে মই মিছা কথা কৈছোঁ. সি কৈছে যে মই কি কয় এইখিনি কাম আৰু কেতিয়াও নকৰোঁ, এই কথা তেওঁ চিৰিয়াছলি কৈছে. Manav, ask them to be a little quiet. Ask them to be a little quiet outside. Okay. So, হৰেছে লাষ্টত গিৰিৰাবলৈ আৰম্ভ কৰিছে যে মই আৰু এনেকুৱা কাম কেতিয়াও নকৰোঁ, আপুনি মোক যাবলৈ দিয়ক. She was silent, watching him closely. Then she said, "You are really afraid of going to prison, aren't you?" আৰু এই যিগৰাকী মহিলাগৰাকী এতিয়া হৰেছক বেলেগ এটা কুৱেশ্যন কৰিছে. সেই কুৱেশ্যনটো কি? যে তই জেল যাবলৈ ভয় কৰ, নহয়নে? She came over to him shaking her head. I have always liked the wrong kind of people. আৰু এতিয়া এই মহিলাগৰাকীৰ আচল ৰূপটো ওলাব. এই মহিলাগৰাকীৰ আচল ৰূপটো ওলাব. এই মহিলাগৰাকীয়ে কি ক'লে যে তইতো জেল যাবলৈ ভয় কৰ, নহয় জানো? আৰু মই সদায় বদমাছ মানুহক ভাল পাওঁ, মই সদায় বদমাছ মানুহৰ কম্পেনিয়ন ভাল পাওঁ. She picked up a silver box from the table and took a cigarette from it. আৰু মহিলাগৰাকী এইখিনিতে বিৰাট ইণ্টাৰেষ্টিং কাহিনী আৰম্ভ হৈছে. এতিয়া আচল টুইষ্টটো আৰম্ভ হ'ব দেই, কাহিনীটোৰ আচল মজাটো এতিয়া আহিব. চ' এই মহিলাগৰাকীয়ে কি কৰিলে? এই মহিলাগৰাকীয়ে যিখন টেবুল আছিল, যিখন টেবুলত সেই ফ্লাৱাৰ ভেজটো আছিল, যিটো আঁতৰাই থৈ দিয়াল ফ্লাৱাৰ ভাজটো আছিল, চ' তাৰ পৰা মহিলাগৰাকীয়ে এটা চিলভাৰ বক্স উঠালে. আৰু সেই চিলভাৰ বক্সটোত কি আছিল? চিলভাৰ বক্সটোত মই বিৰাট বেয়া পোৱা বস্তু এটা আছে, সেইটো হৈছে চিগাৰেট. চ' চিলভাৰ বক্সটোত আছিল তোমাৰ চিগাৰেট. এই চিগাৰেটটো যেতিয়া তাৰ পৰা উলিওৱাৰ পিছত কি কৰিব? অফক'ৰ্চ তেওঁ জ্বলাব বিচাৰিব, অফক'ৰ্চ খাব বিচাৰিব. Horace, eager to please her and seeing that she might help him, took off his gloves and gave her his cigarette lighter. আৰু এইখিনি সময়তে আমাৰ হৰেছে তাৰ কেৰিয়াৰ, তাৰ লাইফৰ আটাইতকৈ ডাঙৰ ভুলটো কৰিলে. ভুলটো কি? হৰেছে যেনে তেনে সেই মহিলাগৰাকীক তেল মাৰিব বিচাৰিছে. চ' আমি কি কৰোঁ? যেনিবা আমি মাৰ পৰা পাৰ্মিশ্যন এটা বিচাৰি আছোঁ যে মই আমুকৰ লগত আমুকলৈ ফুৰিবলৈ যাব লাগে. চ' আমুকৰ লগত আমুকলৈ ফুৰিব যাব লাগে বুলি যেতিয়া পতা যায়, তেতিয়া মায়ে প্ৰথমতে কয় যে যা বাপেৰক সোধ, যা দেউতাক ক. আৰু তেতিয়া আমি কি কৰোঁ? মাৰ পিছে পিছে ঘূৰি ফুৰোঁ. মাক প্ৰথমতে আমি ৰিকুৱেষ্ট কৰোঁ, কান্দো, ঠিক আছে. তাৰপিছত মাক আমি প্লিজ কৰিবলৈ কি কৰোঁ? মাক আমি মানে আমাৰ ফলীয়া কৰিবলৈ কি কৰোঁ? মায়ে যিটো কাম কৰি আছে সেই কামটোতে আমি হাত বটাবলৈ আৰম্ভ কৰোঁ, ঠিক আছে, হাত লগাবলৈ আৰম্ভ কৰোঁ. চ' ইয়াতো বোলে মায়ে বাচন ধুই আছে, তুমি গৈ বাচনখিনিকে ঠিক কৰি দিলা. মায়ে বোলে চব্জি বনাব লৈছে, তুমি আলুখিনিকে কাটি দিলা. বোলে মায়ে সিদিনা যি কৰিব কয়, মায়ে যদি কৰিব নকৰিব, আনদিনা যে মায়ে কয় তই নিজে পানী গিলাচ লৈ খাচোন, তুমি সেইটোতো ক'বা যে মই কিয় পানী নিজে লৈ খাম. কিন্তু সেইদিনা তুমি পাৰিলে গোটেই অসমৰ মানুহক পানী খুৱাই দিবা, এগিলাচ কৰি, যাৰ কাৰোবাৰ যে পিয়াহো লগা নাই খাওকচোন খাওক, কাৰণ তুমি মাক সন্তুষ্ট কৰিব খুজিছা. চিমিলাৰ থিং হেপেন্স হিয়াৰ. চ' হৰেছে কি কৰিব বিচাৰিছিল? হৰেছে মহিলাগৰাকীক যেনেকৈ নহওক হেল্প কৰিব বিচাৰিছিল, প্লিজ কৰিব বিচাৰিছিল, ছেটিছফাই কৰিব বিচাৰিছিল. আৰু হৰেছে তেতিয়া কি কৰিলে? যেতিয়া মহিলাগৰাকীয়ে চিগাৰেটটো উলিয়াই ল'লে, হৰেছে নিজৰ হাতত গ্লাভছ পিন্ধি আছিল. মন কৰিবা, হৰেছে কোনো কাৰণতে ফিংগাৰপ্ৰিণ্ট এৰিব বিচৰা নাছিল ঘৰটোত. আৰু সেইকাৰণে হৰেছে কি কৰিলে? নিজৰ হাতত যিটো গ্লাভছ পিন্ধি আছিলে, সেই গ্লাভছটোতো অফক'ৰ্চ ফিংগাৰপ্ৰিণ্ট নোহোৱাৰ কাৰণে পিন্ধি আছিলে.
ফিংগাৰপ্ৰিণ্ট নহবৰ কাৰণে কিন্তু ইয়াত মহিলাগৰাকী যে চিগাৰেটটো উলিয়াই ল'লে সেই চিগাৰেটটো উলিওৱাৰ পাছত চিগাৰেটটো জ্বলাবলৈ লাইটাৰটো মাৰিবলৈ হৰেছে নিজৰ হাতৰ যিটো গ্লাভছ সেই গ্লাভছযোৰ খুলি পেলাই থৈ দিলে হৰেছে নিজৰ হাতৰ গ্লাভছযোৰ খুলি থৈ দিলে আৰু নিজৰ জেপত যিটো চিগাৰেট লাইটাৰ আছিল এইটো বিৰাট ইণ্টাৰেষ্টিং লাইন কাৰণ এই লাইনটোৰ পৰা তোমালোকৰ বহুত বেলেগ বেলেগ কুৱেশ্যন আহিব took off his gloves and gave her his cigarette lighter আৰু কি কৰিলে নিজৰ জেপত যিটো চিগাৰেট লাইটাৰ আছিল সেই চিগাৰেট লাইটাৰটো উলিয়াই পেলাই দি দিলে গ্লাভছ খুলিলে কিন্তু মন কৰা গ্লাভছ খুলিলে সেইটো ইম্পৰ্টেণ্ট গ্লাভছ খুলিলে ঠিক আছে you will let me go he held a lighter towards her so লাইটাৰটো আগবঢ়াই পেলাই সুধিছে যে আপুনি মোক যাবলৈ দিবনে yes but only if you'll do something for me আৰু এইখিনিতে আমাৰ লেডিয়ে নিজৰ গেম ষ্টাৰ্ট কৰিছে লেডিয়ে কৈছে মই তোক যাবলৈ দিম তই যদিহে মোৰ কাৰণে কিবা এটা কৰ আমি কওঁ ন লগৰ এটাই ক'লে যেনিবা অ ভাই মোক আমুকৰ নাম্বাৰটো দে না আমি কি কওঁ ঠিক আছে কিন্তু তই মোক আমুকটো কৰি দিব লাগিব তই মোৰ প্ৰেক্টিকেল লিখি দিব লাগিব তই মোক কিবা কৰিব লাগিব আমি তেনেকুৱা ধৰণৰ আমি লগৰ ল'ৰা ছোৱালীৰ লগত ডিমাণ্ড ৰাখোঁ ন চ' চিমিলাৰ থিং হেপেন দেয়াৰ এই মহিলাগৰাকীয়ে যেতিয়া হৰেছে মহিলাগৰাকীক সুধিছে চিগাৰেট লাইটাৰটো আগবঢ়াই পেলাই যে মোক যাবলৈ দে মোক যাবলৈ দিবনে সেইটো যেতিয়া সুধিছে তেতিয়া কৈছে যে ঠিক আছে যাবলৈ দিম কিন্তু তুমি মোৰ কাৰণে কিবা এটা কৰিব লাগিব হৰেছটোতো ভাই মই ইয়াৰ পৰা বাচিব লাগে মই ইয়াৰ পৰা পলাব লাগে য়েছ জো আজ্ঞা মহাৰাণী এনিথিং ইউ চে আপুনি যিয়ে কয় মই সেইটোৱে কৰিম Before we left for London, I promised my husband to take my jewels to our bank, but I left them here in the safe. I want to wear them to a party tonight, so I came down to get them. But so এতিয়া এই মহিলাগৰাকীয়ে যিখিনি কথা ক'ব সেই কথাখিনি হৰেছক কনভিন্স কৰিবলৈ যথেষ্ট হ'ব ইয়াতে কি কৈছে Before we left for London, আমি লণ্ডনলৈ যোৱাৰ অৰ্থাৎ হৰেছে যিটো ঘৰ চুৰ কৰিবলৈ লৈছিল শৰ্ট অভাৰ গ্ৰেন্স তাৰ মালিক কলৈ গৈছিল তাৰ মালিক লণ্ডনলৈ ফুৰিবলৈ গৈছিল লণ্ডনলৈ ভেকেশ্যনত গৈছিল সো লণ্ডনলৈ যোৱাৰ আগত হৰেছক কৈ আছে মহিলাগৰাকীয়ে যে I promised my husband to take my jewels to our bank. তো সাধাৰণতে অলংকাৰ পাতিবোৰ ধনী মানুহে কি কৰে ধনী মানুহ বুলিয়ে নহয় মূল্যৱান বস্তুবোৰ বেংকৰ লকাৰত ৰাখিব পাৰি এইটো হয়তো তোমালোক বহুতেই জানা বেংকত লকাৰ থাকে সেই লকাৰত থব পাৰি সো মই মোৰ হাজবেণ্ডক প্ৰমিস কৰিছিলো যে আমাৰ যিখিনি জুৱেলছ আছে যিখিনি অলংকাৰ আছে গহনা পাতি আছে সেইখিনি আমি ক'ত থমগৈ বেংকত মই থৈ আহিমগৈ but I left them here in the safe কিন্তু সেইখিনি মই খৰখেদা হ'ল বা মই পাহৰি থাকিলো মই যিমানখিনি গহনা আছিল সেইখিনি সেফটোতে থৈ গলো সেই সেফটো যিটো সেফ চুৰ কৰিবলৈ আমাৰ চুৰ বাবা গৈছে I want to wear them to a party tonight মই আজি এটা পাৰ্টি লৈ of course western culture party is a very common thing আৰু যদি ধনী মানুহ হয় তেতিয়াহলে ধনী মানুহটো গৈ পেলাই পাৰ্টিলৈ যাবই আৰু তেওঁ কৈছিলে যে মই আজি পাৰ্টিলৈ যাওঁতে মই এইখিনি পিন্ধি যাব বিচাৰো So I came down to get them গটিকে মই ওপৰত আছিল মই ওপৰৰ পৰা তললে হে গহনাখিনি নিবলৈ আহিছিল কিন্তু বুলি কৈ ৰৈ গল আৰু হৰেছে তেতিয়া আসল কথাটো বুজি পাইছে You have forgotten the numbers to open the safe haven't you মই কি কৈছিল এটা শব্দ পাসওয়ার্ড যেতিয়া এটা সেফ শব্দটো যেতিয়া আহে সেফত এটা নিজৰ নাম্বাৰ থাকিব পাসকোড থাকিব সিক্ৰেট কোড থাকিব আৰু সেই সিক্ৰেট কোডটো যেতিয়া মোবাইলৰ লকৰ নিচিনা যেতিয়ালৈকে আমি সেই পাসওয়াৰ্ডটো নামাৰো তেতিয়ালৈকে সেই সেফটো ওপেন নহব আৰু যদি কোনোবাই ভুল কৈ হেতু কৰিবলৈ ট্ৰাই কৰে তেতিয়া কি থাকিব তাত সেই বাৰ্গলাৰ সিস্টেমটো যেটো মই কৈছিলো এন্টি বাৰ্গলাৰ সিস্টেম অৰ্থাৎ চুৰ ধৰা পেলাবলৈ যেটো এলাৰ্ম বাজে বাৰ্গলাৰ এলাৰ্ম সেই এলাৰ্মটো বাজি যাব আৰু তেতিয়া পুলিচে আহি পেলাই ধৰা পেলাব গটিকে হৰেছে তেতিয়া কৈছে যে আচ্ছা আপুনি মানে যেটো পাসওয়াৰ্ড আছিল আপোনাৰ সেফটো খোলাৰ যেটো পাসওয়াৰ্ড আছিল সেই পাসওয়াৰ্ডটো পাহৰি থাকিলে Just leave it to me and you will have them with yes replied the young lady আৰু মহিলাগৰাকীয়ে কৈছে হয় মই পাসওয়াৰ্ড পাহৰি থাকিলো So হৰেছে কি আনসাৰ দিছে just leave it to me and you will have them within an hour but I will have to break your safe okay আৰু হৰেছে তেতিয়া কৈছে যে ওকে ঠিক আছে মোক 1 ঘণ্টা সময় দিয়ক 1 ঘণ্টা সময়ৰ ভিতৰত মই আপোনাৰ মালটো উলিয়াই আপোনাৰ হাতত দি দিম আপোনাৰ বস্তুটো উলিয়াই আপোনাৰ হাতত দি দিম কিন্তু তাৰ কাৰণে আপোনাৰ যেটো সেফ সেই সেফটো মই ভাঙিব লাগিব আৰু মহিলাগৰাকীয়ে তেতিয়া কৈছে don't worry about that my husband won't be here for a month and I'll have the safe mended by that time আৰু মহিলাগৰাকীয়ে তেতিয়া কি কৈছে যে মোৰ হাজবেণ্ড 1 মাহৰ কাৰণে ঘৰত নাথাকিব মোৰ হাজবেণ্ড 1 মাহৰ কাৰণে বাহিৰলৈ যাব টুৰত যাব আৰু মই সেইখিনি সময়ত সেফটো মেৰামতি কৰি পেলাম অৰ্থাৎ তুমি এই মুহূৰ্তত ভাঙি পেলাই মোক বস্তুটো উলিয়াই দিয়া আজি ৰাতিকে মই এটো পিন্ধি যাবই লাগিব ফিটাহি মাৰিবই লাগিব হা সো আমাৰ ইয়াত কি হয় যেতিয়া গাঁৱত বা ওচৰে পাজৰে বিয়া হবা এটা হয় আমাৰ ঘৰৰ মাইকী মানুহবোৰে মহিলাসকলে আটিতকে নিজৰ দামিতকৈ দামি কাপোৰজোৰ পিন্ধি যায় নিজৰকৈ ভাল কাপোৰজোৰ পিন্ধি নিজৰকৈ দামি গহনাজোৰ আৰু গৈ পেলাইও হা চাবাচোন
হঠাতে মায়ে আহি পেলাই ক'বহি আয়ো আমুকে ইমান ভাল কাপোৰ এযোৰ পিন্ধি গৈছিলে, ইমান দামী কাপোৰ এযোৰ পিন্ধি গৈছিলে। আকৌ কোনোবাই আহি ক'ব যে এই কি কয় গহনা আমুকৰ সোণৰ চেইনডাল কিমান জানে, 80,000 টকা পৰিছে। হা, আকৌ সেইখিনিতে কোনোবা এগৰাকীয়ে কৈ দিব, বায়ে কৈ দিব থোৱা হে আমুকক দেখি আহিলোঁ, তোমালোকেহে মোক একো নিদিয়া, 90,000 টকীয়া চেণ্ডেল পিন্ধি ফুৰিছে। হা, আৰু এনেকুৱা ধৰণৰ ডিছকাশ্যনেই চলি থাকে, হয়নে নহয়? হা, আমাৰ ল'ৰাবোৰৰ বৰ বিশেষ একো নাই, যি পালোঁ তাকে পিন্ধিলোঁ। হা, মোৰ গাৰ্লফ্ৰেণ্ডে মোক কয় তোৰ ড্ৰেছিং ষ্টাইল চেঞ্জ কৰিব লাগিব। মই বোলো মই এনেকেই ঠিক আছোঁ বাবা। চ' আমাৰ এগৰাকী মেম আছে হা, আমাৰ শাৰ্পীৰ এগৰাকী মেম, শাৰ্পীৰ মেমগৰাকীয়ে অলপ দিনৰ পিছত এখন বিয়া আছে তেওঁৰ পৰিয়ালত। সেই বিয়াখনৰ কাৰণে এদিন অফিচত আমি এনেকৈ আড্ডা দি আছিলোঁ, কাম নথকা সময়ত আড্ডা দি আছিলোঁ। তেওঁ 5যোৰ নে 4যোৰ কাপোৰৰ লিষ্ট দিলে, যে অৰ্থাৎ দুদিন বিয়া দুদিনীয়া, সেই দুদিনত তেওঁ 4যোৰ কাপোৰ বদলাব। মই বোলো হে হৰি, মই আৰু বেলেগ এজন ছাৰে আমি মানে কৈছোঁ বাপৰে ইমান কাপোৰ লাগেনে, আমিতো এযোৰ কাপোৰেৰে বিয়াখন কি আমি গোটেই জীৱনটো কটাই দিম। হা, আৰু সেই মই লাহে লাহে মই গম পাবলৈ আৰম্ভ কৰিছোঁ বহুত মানে ছোৱালীয়ে বা বহুত মহিলাই এখন বিয়াৰ কাৰণে বা এখন বিয়া বুলি নহয় কিবা এটা অনুষ্ঠানৰ কাৰণে কেৱল এযোৰ কাপোৰে পিন্ধে। মোৰ খুৰাৰ ছোৱালী, মোৰ ভণ্টি, খুৰা খুৰী নাই ঢুকাইছে, গতিকে সেই ভণ্টিৰ মানে কাপোৰে ভৰ্তি, গোটেই আলমিৰা তাই কাপোৰে ভৰ্তি, তাই কিনিয়ে থাকে কাপোৰ। আৰু তাৰপিছতো যেতিয়া মই তাইক সুধোঁ হা, ঘৰত কিন্তু তাই একেটা কাপোৰে পিন্ধি থাকিব। মই যদি তাইক কওঁ যে তোৰ ইমান কাপোৰ আছে, তই একেটা কাপোৰকে কিয় পিন্ধি থাক, সি ক'ত মোৰ কাপোৰ আছে। পিছদিনা যেনিবা বিয়া এখন হৈ গ'ল, বাপৰে কাপোৰ এযোৰ, নতুন কাপোৰ এযোৰ। তাৰপিছত কেতিয়াও সেইযোৰ কাপোৰ জীৱনত মই পিন্ধা নেদেখোঁ। মই বোলো সেইযোৰ কাপোৰ কি কৰিলি, এযোৰ কাপোৰকে সদায় বিয়াত পিন্ধিম নেকি? ডেট মিনছ যদিহে মাহটোত 4খন বিয়া খাবলৈ যোৱা যায়, তেন্তে এজনী ছোৱালীয়ে 4যোৰ কাপোৰ কিনাটো নিউ নেচাৰেল থিং। আজিকালি তেনেকুৱাই হৈ আছে, আগতে আছিলে যি নাজানো, কিন্তু এতিয়া তেনেকুৱা হৈ থকাটো মই দেখি আছোঁ। হা, তহঁতৰ আছে নাই এইটো অভ্যাস? আমাৰ ইয়াতো ছোৱালী বহুত আছে নহয়, শাৰ্পী পঢ়ি থকা ছোৱালী, তহঁতৰ আছে নাই এইটো অভ্যাস? আছে নাই তহঁতৰ এইটো অভ্যাস? কচোন, লাজ চাজ নকৰাকে ক, তহঁতৰ এইটো অভ্যাস আছে নাই? তহঁতে মিছা কৈছ, এয়া কোনোবা আছে কৈছে। অ'কে, যিখিনিয়ে আছো বুলি কৈছে সেইখিনিয়ে সঁচা কৈছে, যিখিনিয়ে এইটো আদাৰত আছে বুলি কৈছে সেইখিনিয়ে সঁচা কৈছে। ঠিক আছে, অ'কে। চ' আমি কোনডোখৰ পালোগৈ যে এই মহিলাগৰাকীয়ে ক'লে যে এই শ্বেফটোত গহনাখিনি আছে, গতিকে মোক গহনাখিনি লাগে, আজি ৰাতিলৈ মই এটা পাৰ্টিলৈ পিন্ধি যাব লাগে। তেতিয়া হৰেছে অফাৰ কৰিলে যে ঠিক আছে মই শ্বেফটো অপেন কৰি দিম, শ্বেফটো ব্ৰেক কৰি দিম, কিন্তু শ্বেফটো ভাঙা যাবতো। গতিকে তেতিয়া মহিলাগৰাকীয়ে কৈছে যে সেইটো তুমি চিন্তা নকৰিবা, হাজবেণ্ড এমাহলৈ ওলাই গৈছে, চ' যেতিয়া উভতি আহিব তেতিয়া এক্সেক্টলি এইটো ডাইলগ, নাই ছাৰ মোৰ কাপোৰেই নাই, এই ডাইলগটোৱে হৈছে, এই বাক্যটো হৈছে পৃথিৱীৰ আটাইতকৈ মিছা বাক্য। যেতিয়া কাৰোবাক সুধিবা যে কি পিন্ধি যাবি বিয়ালৈ, কি পিন্ধি যাবি সকামলৈ, আৰু বেলেগৰ কনচাৰ্ণ কি আহে হা, এতিয়া ডেটাৰ কনচাৰ্ণ কি আহিব, ধেত্ৰি আমুকত বিয়া এখন আছে, সেই বিয়াখনত প্ৰেজেণ্ট কি দিম, সেই বিয়াখনলৈ গাড়ী এখন ভাড়া কৰি যাব লাগিব, দূৰৰ কথা, সেইদিনা গৰু গাই কোনে চম্ভালিব, সেইদিনা ঘৰটো কেনেকৈ তলা চলা মাৰি থৈ যাব লাগিব, কোনো চুৰিতে কৰিব নোৱাৰে। মাৰ চিন্তা কি থাকিব, ফোন কৰিব আপালে, ঐ আমুকৰ বিয়ালৈ তই কি পিন্ধি যাবি, পেহিলৈ ফোন কৰিব, আমুকৰ সকামলৈ তই কি পিন্ধি যাবি। বেলেগে যদি সেই একেযোৰ কাপোৰ পিন্ধি যোৱাৰ কথা কেনেবাকৈ ভাবিছে, মই তেতিয়াহ'লে বেলেগ এযোৰ পিন্ধি যাব লাগিব, হয় নহয় কাৰোবাৰটো। হা, চ' এতিয়া এই মহিলাগৰাকীয়ে সেইটোৱে কৰিছে যে মহিলাগৰাকীয়ে নিজৰ আটাইতকৈ ভালতকৈ ভাল যিখিনি জুৱেল, যিখিনি গহনা পাতি, সেই গহনা পাতিখিনি পাৰ্টিলৈ পিন্ধি যাব বিচৰাৰ কথা ইয়াত এক্সপ্ৰেছ কৰিছে। আৰু হৰেছে তেতিয়া কৈছে যে মই যদি চেফটো ভাঙি দিওঁ তেতিয়া কি হ'ব, তেতিয়া মহিলাগৰাকীয়ে কৈছে যে হাজবেণ্ড উভতি অহাৰ আগতেই মই চেফটো ঠিক কৰি পেলাম। আৰু এয়া আমাৰ হৰেছ, ঠিক আছে, হৰেশ্বৰ মৰমৰ। চ' হৰেছে কি কৰিছে, and within an hour হৰেছে opened the safe, given out the jewels and gone happily away. আৰু হৰেছে কি কৰিলে, হৰেছে সেই বাকচটো, সেই চেফ যিটো আছিলে সেই চেফটো ভাঙিলে, খুলিলে, যিখিনি গহনা আছিল সেই গহনাখিনি মহিলাগৰাকীক দিলে, আৰু তাৰ পাছত এজ পাৰ দ্য ডিল, যিটো ডিল হৈছিল সেই ডিলটো একৰ্ডিংলি হৰেছ ঘৰলৈ খুচি গুচি গ'ল যে মই জেল যোৱাৰ পৰা বাচিলো। For 2 days he kept his promise to the kind young lady. আৰু সি কি কৈছিল মহিলাগৰাকীক যে আপুনি যদিহে মোক যাবলৈ দিয়ে, আপুনি যি কৰিবলৈ কয় মই তাকে কৰিম, আপুনি মোক যাবলৈ দিয়ক, আৰু যদিহে মই এবাৰ ইয়াৰ পৰা যাওঁ তেতিয়াহ'লে মই জীৱনৰ কাকো চুৰ নকৰোঁ, কেতিয়াও চুৰ নকৰোঁ। বাট বাবা, কুকুৰৰ নেচ কেতিয়াবা কিবি চিধা হয় হা, কুকুৰক তুমি যিমানেই ভালকৈ নাৰাখা কিয় ঘূৰি ঘূৰি মুখখন ক'ত দিয়েগৈ, আচ্ছা শব্দটো নকওঁ আৰু ন। চ' গুজ্জদাৰ, there is a very definite term, there is a very elegant term, গুজ্জদাৰ, ঘূৰি ঘূৰি মুখখন নিজৰ গুজ্জদাৰতে দিবগে, ঠিক আছে। চ' দুদিনৰ কাৰণে হৰেছে ঠিক আছে মই চুৰ তুৰ নকৰোঁ,
হৰেছে ক'লে যে হৰেছে ভাবিলে আৰু যে মই চুৰ নকৰোঁ। দুদিন সি থাকিলে অৰ্থাৎ মোৰ নিচিনা হা, মই সদায় ভাবোঁ যে আজিৰ পৰা ৰাতি সোনকালে শুম, কোনোবা দিনা সোনকালে শুলোৱে যেনিবা, পিছদিনাৰ পৰা আকৌ সেই একেই অৱস্থা। On the morning of the third, আৰু দুদিনৰ পাছত, on the morning of the third day, however, he thought of the books he wanted and he knew he would have to look for another safe. আৰু যিদিনা 3 দিন হ'ল, 3 নম্বৰ দিনা হৰেছৰ মনলৈ খেয়াল আহিলে কি বাবা কিতাপখিনিতো আহি আছে, নেক্সট অটামত কিতাপখিনি চেল হ'ব, এই কিতাপখিনিৰ কাৰণে মোক ইমানখিনি টকা লাগে, এটলিষ্ট 5,000 pounds লাগে, এই টকাখিনি মই ক'ৰ পৰা পাম, তাৰ কাৰণে মই আৰু এটা চেফ মই চুৰ কৰিব লাগিব। হৰেছৰ মনলৈ এইটো খেয়াল আহিলে হা, বেটা হাৰামি আছে। But he never got the chance to begin his plan. কিন্তু কি হ'ব বোলে বিধিয়ে দিলেও বিধাতাই নিদিয়ে, ভবা কথা নহয়, সিদি বাটত আছে কণা বিধি। He was quite sure. দুদিন সি একো চিন্তা চৰ্চা নকৰিলে। He was like very pleased, he was like very happy যে মই বাচি গ'লো ভাই, মই বাচি গ'লো, জেললৈ যোৱাৰ পৰা মই বাচি গ'লো। দুদিন সি মহিলাগৰাকীক দি অহা যিটো কমিটমেণ্ট, সেই কমিটমেণ্টটো ৰক্ষা কৰিলে। 3 নম্বৰ দিনা তাৰ মূৰলৈ খেয়াল আহিলে না বাবা মই চুৰ কৰিব লাগে, কাৰণ অটামত কিতাপখিনি আহি আছে। বাট তাৰ প্লেনিং সাকসেসফুল হোৱাৰ আগতেই তাক by noon a policeman had arrested him for the jewel robbery at short of her grants. দুপৰীয়ালৈ, সেই 3 নম্বৰ দিনা ৰাতিপুৱা তাৰ মনলৈ খেয়াল আহিলে যে মই এটা নতুন সেফ চুৰ কৰিব লাগে, সেইদিনা দুপৰীয়ালৈ এজন পুলিচমেন আহিল আৰু পুলিচমেন আহি ক'লে যে short of her grantsত গহনা চুৰ কৰাৰ অপৰাধত আপোনাক গ্ৰেপ্তাৰ কৰা হৈছে। টেং টেং। ওকে, ঠিক আছে। এতিয়া হৰেছ কেনেকৈ ধৰা পৰিলে? মহিলাগৰাকীয়েতো হৰেছক ধৰা পেলাই দিবলৈ একো অপশ্যনেই ৰখা নাছিল, কাৰণ মহিলাগৰাকীয়ে কমিট কৰিছিল যে মই আপোনাক ধৰা নেপেলাওঁ, আপুনি মোৰ এইটো কাম কৰি থৈ গুচি যাওক। His fingerprints, for he had opened the safe without gloves, were all over the room and no one believed him when he said that the wife of the owner of the house had asked him to open the safe for her. জমনি কেছটো কি? তাৰ ফিংগাৰপ্ৰিণ্টছ গোটেই ঘৰটোতে আছিল, য'তে ত'তে লাগি আছিল। কেনেকৈ লাগি আছিল? সেইটো গ্লাভছ পিন্ধি আছিল না বাবা। যেতিয়া মহিলাগৰাকীয়ে বিৰাট মেটিকুলাছলি, সেই মহিলা চুৰজনীয়ে, সেই চুৰণীজনীয়ে কি কৰিলে, যেতিয়া সেই চিলভাৰ বক্সটোৰ পৰা চিগাৰেটটো উলিয়াই ল'লে, আমাৰ জেণ্টলমেন হৰেছ ডেনবিয়ে সেই চিগাৰেটটো জ্বলাবলৈ গ্লাভছযোৰ খুলিলে, নিজৰ জেপৰ পৰা লাইটাৰটো উলিয়ালে, লক। আৰু সেই লাইটাৰ যি জ্বলিলে, তাৰ জীৱনটো জ্বলি চাৰখাৰ হৈ গুচি গ'ল। হা, হৰেছৰ জীৱন জ্বলি গ'ল। হৰেছৰ জীৱনটো জ্বলিলে কেনেকৈ? সেই যেতিয়া সি গ্লাভছযোৰ খুলিলে, তাৰপিছত সি চেফটো ভাঙিব লাগিলে, কাৰণ মহিলাগৰাকীয়ে ক'লে যে ঠিক আছে তই যে চেফটো ভাঙি দিয়, তাৰপিছত মই তোক যাবলৈ দিম। কিন্তু বেটাই সেই গ্লাভছযোৰ যে খুলিছিল, সেইযোৰ পিন্ধিবলৈ সি পাহৰি থাকিলে। আৰু তাৰ মূৰত সেইখিনি সময়ত চুৰৰ যিটো প্লেনিং, সেই প্লেনিংটো, চুৰি কাৰ্যৰ যিটো প্লেনিং, সেই প্লেনিংটো একেবাৰে চলি থকা নাছিল। তাৰ মূৰত কেৱল নিজকে বচোৱা আৰু নিজকে নিজে ছাৰ্ভাইভ কৰাৰ এটা ধান্দা চলি আছিল, যে মই ইয়াৰ পৰা যেনেকৈ নহওক বাচি যাব লাগে। আৰু যেতিয়া সি ক'লে যে ঘৰটোৰ যিগৰাকী অ'নাৰ, সেই অ'নাৰৰ ৱাইফে, ঘৰটোৰ মালিকৰ ৱাইফে তাক এই কামটো কৰিবলৈ দিছিল বুলি সি যেতিয়া বাৰে বাৰে পুলিচক ক'লে, তাৰ কথা কোনেও বিশ্বাস নকৰিলে। The wife herself, a gray-haired, sharp-tongued woman of 60, said that the story was nonsense. আৰু আচল টুইষ্টটো তেতিয়া আহিল। হৰেছে আটাইতকৈ ডাঙৰ জাতকাটো তেতিয়া পালে যেতিয়া আমি যিগৰাকী মহিলাক লগ পাইছিলোঁ, মহিলাগৰাকী কি আছিল? She was young, she was pretty, and she was dressed in red. আৰু তেওঁ এটা ৰঙা কাপোৰ পিন্ধি আছিল। গাভৰু এজনী ধুনীয়া মানুহ ৰঙা গাউন এটা, লিচপিচ গাউন এটা পিন্ধি ওপৰৰ পৰা তললৈ নামি আহিছে। হৰেছ কি হা, দেৱতাও গলি যাব, মহোৱালটো গলি তাতেই মম হৈ গলোহেঁতেন হা। চ' হৰেছে ভাবি আছিল এই মানুহগৰাকী হৈছে এই ঘৰটোৰ মালিকনী, কিন্তু আচল যিগৰাকী মালিকনী আছিল, সেই যিগৰাকী লণ্ডনলৈ ফুৰিবলৈ গৈছিল, তেওঁ কি আছিল? গ্ৰে হেয়াৰ, পকা চুলিৰ, শ্বাৰ্প টাং, মুখ চোকা এজনী মানুহ, যাৰ বয়স আছিল 60 বছৰ। এজনী ডাংকাচি মাইকী মানুহ, এজনী ডাংকাচি মহিলা, ঠিক আছে, এজনী মুখ চোকা মহিলা, যাৰ বয়স 60 বছৰ, যাৰ চুলি পকা, একদম কমপ্লিট কণ্ট্ৰাষ্টিং ডিফাৰেঞ্চ। অৰ্থাৎ সেই মহিলাগৰাকী, যিগৰাকী মহিলাক হৰেছে লগ পাইছিল ঘৰটোত, সেই হৰেছ কি আছিল? সেই হৰেছে লগ পোৱা মহিলাগৰাকী কেনেকুৱা আছিল? She was young, she was pretty, and she was wearing red. বিৰাট ধুনীয়া এজনী লিচপিচ মানুহ। কিন্তু যিগৰাকী আচল মালিকনী, সেই আচল মালিকনীগৰাকী কেনেকুৱা? পকা চুলীয়া এগৰাকী বুঢ়ী, যি বৰ মুখ চোকা আছিল আৰু যাৰ বয়স 60 বছৰ হৈছিল। আৰু তেওঁ আহি ক'লে যে মই যদিহে ইয়াত আছো, তেতিয়াহ'লে তই ক'ৰ মালিকনীক লগ পালি? ভাল মানুহজনীৰ মনলৈ বেলেগ ধান্দা নাহিলে, নহ'লে নিজৰ হাজবেণ্ডক গুলিয়াই শেষ কৰি দিলেহেঁতেন। কাৰণ কুৱেশ্যনটোতো এইটো আহিলেহেঁতেন ন, ঠিক আছে চুৰ হ'ল, কিন্তু তই ঘৰত আৰু 2 নম্বৰজনী ঘৈণী ক'ৰ পৰা আনি লুকুৱাইছই হা। অ'কে, হৰেছ
is now the assistant librarian in the prison. So হৰেছক এৰেষ্ট কৰা হ'ল আৰু হৰেছে কি কাম কৰিলে গৈ হৰেছে প্ৰিজনটো তেওঁক যেহেতু তেওঁ কিতাপৰ লগতে ব্যস্ত হৈ থকা মানুহ আছিল গতিকে হৰেছক assistant librarian বনাই দিয়া হ'ল He often thinks of a charming, clever young lady who was in the same profession as he was and who tricked him. আৰু জেলত কৰিবলনো কি কাম থাকে কিতাপ পত্ৰ আৰু লাইব্ৰেৰীতে সময় হি বহি থাকে আৰু তেতিয়া প্ৰায়ে তাৰ মনলৈ হেই মহিলাগৰাকীৰ কথা মনলৈ আহে হেই চাৰ্মিং কৈছো নহয় বেটাই হে মহিলাজনীক কেৱল নিজৰ বিউটিৰ কাৰণে মনত ৰাখিব গুটেই জীৱনভৰ ক্লেভাৰ টু অফ কোৰ্স আছিল বুদ্ধিয়ক অফ কোৰ্স আছিল কাৰণ হৰেছ ডেনবিৰ নিচিনা এগৰাকী এক্সপেৰিয়েন্স চুৰক এটা মেটিকুলাস চুৰক ঠগি থৈ গুচি গৈছে He gets very angry when anyone talks about honor among thieves আৰু হৰেছৰ এই ঘটনাটোৰ পাছৰ পৰা এটা বেয়া অভ্যাস গলৈ উঠিল এই বেয়া অভ্যাসটো কি যেতিয়া মানুহে কয় যে honor among thieves চুৰৰ মাজত থকা সন্মান অৰ্থাৎ মানুহে নিজৰ প্ৰফেশনটোৰ মানুহক সন্মান কৰে ন মই এজন শিক্ষক বেলেগ এজন শিক্ষকক লগ পালে মই তেওঁক অফ কোৰ্স ৰেসপেক্ট কৰিম এজন ডক্টৰ আনজন ডক্টৰৰ লগত নিজক কানেক্টেড ফিল কৰিব গতিকে এগৰাকী চুৰেও বেলেগ এগৰাকী চুৰক লগ পালে কানেক্টেড ফিল কৰিব কিন্তু হৰেছে যেতিয়া শুনে এইটো শব্দ যে চুৰৰ মাজত থকা সন্মান এই চুৰৰ মাজত থকা সন্মান শব্দটো শুনাৰ লগে লগে ফ্ৰেজটো শুনাৰ লগে লগে তাৰ মূৰটো গৰম হৈ আহে ওকে সো গুটে কাহিনীটো এটোই আছিল গুটে কাহিনীটো কি পালো টু কিপ ইট ইন এ নাটশেল যদি ইয়াক আমি এটা নাটশেলত আমি ব্ৰেকডাউন কৰিব খোজো একদম প্ৰথমৰ পৰা মনত পেলোৱা হৰেছ ডেনবি প্ৰথম বস্তুটো হ'ল মই পইণ্ট কিটা আকৌ এবাৰ কৈ দিছো এক নম্বৰটো হ'ল হৰেছ ডেনবি ক্যাৰেক্টাৰ কি আছিল হৰেছ ডেনবি এই হৰেছ ডেনবিয়ে কি কৰিলে হি কিতাপ চুৰ কৰা planned a haste এটা চুৰ কৰাৰ প্ল্যান বনালে ঠিক আছে where at sort of our grandsত চুৰ কৰিব বিচাৰিলে তেনেকুৱাতে কি হ'ল a woman entered এগৰাকী মহিলা সোমাই আহিল যিয়ে নিজকে কি হিচাপে introduced herself যিয়ে নিজকে মালিকনী হিচাপে ইন্ট্ৰোডিউস কৰিছিল যিয়ে নিজকে মালিকনী হিচাপে পৰিচয় দিছিল আৰু এই মহিলাগৰাকীয়ে কি কৰিলে মহিলাগৰাকী হৰেছ requested to be let go যাবলৈ ৰিকুৱেষ্ট কৰিলে নিজকে এৰি দিবলৈ তাক এৰি দিবলৈ ৰিকুৱেষ্ট কৰিলে but a deal happened এটা ডিল হল এটা চুক্তি হল চুক্তিটো কি আছিল যে হৰেছ will have to break the safe হৰেছ will have to break the safe আৰু হৰেছে কি কৰিলে হৰেছ opened the safe হৰেছে সেফটো খুলিলে আৰু সেফটো খুলিবলৈ যাওঁতে বেটাই কি কৰিলে হেই লাইটাৰটো উলিয়াবলৈ যাওঁতে মনত আছে নে ঘটনাটো লাইটাৰটো উলিয়াবলৈ যাওঁতে হৰেছে took off his gloves হৰেছে নিজৰ যিটো গ্লাভছ সেই গ্লাভছটো খুলি থৈছিল and so যেতিয়া হৰেছে গুটেই মানে চুৰি কাৰ্যটো সম্পাদন কৰিলে বাকচটো খুলিলে সেফটো খুলিলে ফিংগাৰপ্ৰিন্টস আহি গল ঠিক আছে আৰু ফিংগাৰপ্ৰিন্টস যেতিয়া পালে পুলিচে এৰেষ্ট কৰিলে কাক এৰেষ্ট কৰিলে আমাৰ বাপু হৰেছৰক সো পুলিচে হৰেছক এৰেষ্ট কৰিলে সো পুলিচে হৰেছক যেতিয়া এৰেষ্ট কৰিলে তেতিয়া হৰেছে গম পালে যি গৰাকী আসল মালিকনী আছিল সেই মালিকনী গৰাকী ডিফাৰেন্ট আছিল এগৰাকী ওল্ড ওমেন এগৰাকী বুঢ়ী মানুহ was the actual owner বুঢ়ী মানুহ গৰাকী আসল ঘৈণীয়েক আছিল আৰু তাৰ পিছত হৰেছক এৰেষ্ট কৰা হ'ল আৰু হৰেছক এৰেষ্ট কৰি নি এখন জেলৰ এসিস্ট্যান্ট লাইব্ৰেৰিয়ান বনাই দিয়া হ'ল বুজিছ নে নবুজিছ কাহিনীটো বুজিছ নে নবুজিছ বুজিছানে কাহিনীটো বুজি পাইছা বুজিছ
বুজিছ বঢ়িয়া ওকে ঠিক আছে চ' এই যিটো আমি ষ্টৰী পঢ়িলো এই ষ্টৰীটোৰ আমি কুৱেশ্যন আনচাৰখিনি লৈ যাম ইয়াৰ যিখিনি ইনটেক্সট কুৱেশ্যন ইয়াৰ যিখিনি ইনটেক্সট কুৱেশ্যন এইটো সেই পেপাৰৰ কথাটো কৈছে এলাৰ্জিৰ পৰা হোৱা জ্বৰ ইয়াৰ যিখিনি ইনটেক্সট কুৱেশ্যন সেই ইনটেক্সট কুৱেশ্যনখিনি আমি কভাৰ কৰিবলৈ ট্ৰাই কৰিম ইয়াত ইম্পৰ্টেণ্ট কুৱেশ্যন অৰ্থাৎ নেক্সট ক্লাছত আমি এইখিনি কথা পাতিম অফক'ৰ্ছ নেক্সট কুৱেশ্যন আনচাৰ লৈ যাম গতিকে মোৰ যিটো নেক্সট লাইভ হ'ব কাইলৈ যিটো নেক্সট লাইভ হ'ব সেই লাইভটো মিছ নকৰিবা কাইলৈ 10ৰ মই ইউটিউবত যিটো লাইভ আহিম সেই লাইভটো মিছ নকৰিবা তাত আমি কুৱেশ্যন আনচাৰখিনি কথা পাতিম আৰু মই তোমালোকক আনচাৰ লিখাম ঠিক আছে হোৱাট আৰ দ্য ছাপ্লাই এইটো এই 2 নম্বৰ কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট What are the subtle ways in which the lady manages to deceive Horace Denby into thinking she is the lady of the house? Horace Denby কেনেকৈ এই মানুহজনীয়ে কনভিন্স কৰিছিল যে তাইহে ঘৰৰ আসল মালিকনী Why doesn't Horace suspect that something is wrong? আৰু হৰেছৰ মনত কিয় সন্দেহ হোৱা নাছিল অৰ্থাৎ দুইটা কুৱেশ্যনৰ অৰ্থ একেটাই যে হৰেছক কেনেকৈ কনভিন্স কৰা হৈছিল ঘৰৰ মানুহগৰাকীয়ে কেনেকৈ কনভিন্স কৰিছিল যে মই ঘৰৰ আসল মালিকনী আৰু হৰেছৰ মনত কিয় অলপো সন্দেহ হোৱা নাছিল সেই কুৱেশ্যনটোক লৈ পেলাই আহিব তেতিয়া আমি সেই গোটেই ডিটেইলড এক্সপ্লেনেশ্যন দিব লাগিব মহিলাগৰাকী কেনেকৈ এণ্ট্ৰি হৈছিল চিনটোত কেনেকৈ তেওঁ নিজকে ইন্ট্ৰডিউচ কৰিছিল হোৱাট শ্বি ৱাজ ৱেৰিং হাউ শ্বি ৱাজ টকিং এই সকলোখিনি বস্তু হাউ শ্বি ৱাজ থ্ৰেটনিং হৰেছ এই সকলোখিনি কথা আমি তাত লিখিব লাগিব এইটো মই কৈছিল নহয় এই কথাটো কৈছিল নহয় যে এই লাইনটোৰ পৰা কুৱেশ্যন আহিব মই পঢ়াই থাকোঁতে কৈছিলোঁ লাষ্ট সেশনত Horace Denby was good and respectable but not completely honest. Why do you think this description is apt for Horace? Why can't he be categorized as a typical thief? আৰু এই পাৰ্টটো বাৰু অহাৰ চান্স বহুত কম কিন্তু বাকি ওপৰৰ পাৰ্টটো যদি হে চোৱা Why was not Horace honest at all? এই কুৱেশ্যনটো তাত আহিব পাৰে ঠিক আছে আৰু এই কুৱেশ্যনটো বাৰে বাৰে ৰিপিট হৈ থকা কুৱেশ্যন ঠিক আছে Horace Denby was a meticulous planner but still he faltered where did he go wrong and why Horace Denby বহুত বেছি মেটিকুলাছ মানুহ আছিল অৰ্থাৎ বছৰটোত এটা চুৰ কৰে তেওঁ আৰু সেই চুৰটো কৰিবলৈ যাওঁতে তেওঁ বহুত বেছি প্লেনিং কৰে ইনফেক্ট এই ষ্টাৰ্টিঙত যেতিয়া আমি পঢ়ি আছিলোঁ তেতিয়া আমি দেখিছিলোঁ যে Horace Denby কিমান প্লেনিং কৰি শৰ্ট অভাৰ গ্ৰেঞ্জত চুৰি কৰিবলৈ গৈছিল ৰাইট আৰু সেই Horace Denby যদি ইমান মেটিকুলাছ প্লেনাৰ আছিল তেতিয়াহ'লে তেওঁ কেনেকৈ লাষ্টত বন্দী হ'ব লগা হ'ল তেওঁ ভুলটো ক'ত কৰিছিল সেইখিনি কথা ইয়াত সুধিব আৰু সেই কথাখিনিৰ আনসাৰ লিখিব লাগিব আমি এই তিনিটা কুৱেশ্যন কাইলৈ ডিসকাস কৰিম সেই তিনিটা কুৱেশ্যনৰ লগতে আমি তোমালোকৰ লাষ্ট প্ৰিভিয়াছ ইয়াৰ্ছ বোৰত আহি থকা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰত আহি থকা যিবোৰ কুৱেশ্যন এই চেপ্টাৰটোৰ পৰা সেই কুৱেশ্যনখিনি আমি লাহে লাহে কৰিম আমি টাৰ্গেট লৈছো নেক্সট তিনিটা লাইভ সেশন এই তিনিটা ইউটিউব লাইভ সেশনত আমি এই চেপ্টাৰটোৰ যিবোৰ কুৱেশ্যন সেই গোটেই কুৱেশ্যনখিনি কভাৰ কৰাৰ ট্ৰাই কৰিম ওকে সো কেনেকুৱা লাগিলে আজিৰ ক্লাছটো আৰজিছ কুৱেশ্যন বেংকৰ সমান ভাল কুৱেশ্যন বেংক নাই আৰু অসমতো মই নিজে আৰজিছ কুৱেশ্যন বেংক ফলো কৰিছিলোঁ আমি পঢ়ি থকাৰ দিনত দেই গতিকে আৰু এতিয়া নতুন বেলেগ কিবা আহিছে যদিও মই নাজানো ইমান খবৰো ৰখা নাই কাৰণ যদিহে নিজৰ টেক্সটবুকখন ভালকৈ কভাৰ কৰা যায় কুৱেশ্যন বেংকৰ ইমান বেছি জৰুৰত নাথাকে বাট ষ্টিল এতিয়া অকণমান প্ৰয়োজন হ'ব কাৰণ MCQৰ কথা যিহেতু আহিছে MCQৰ কাৰণে কুৱেশ্যন বেংক লোৱাটো জৰুৰী বুলি মই ভাবোঁ দেই MCQৰ কাৰণে কুৱেশ্যন বেংক ল'ব লাগিব কিন্তু আৰজিছ কুৱেশ্যন বেংক ওকে ঠিক আছে তেন্তে আজিলৈ মই তোমালোকক ইমানতে এৰো আৰু কাইলৈ ক্লাছত আমি সকলোকে লগ পাম কাইলৈ টেষ্ট আছে ৰাতিপুৱা টেষ্ট দিবা আৰু এপ্লাইভৰ কাইলৈ যেটো সানডে গতিকে এপ্লাইভৰ এতিয়ালৈকে ডিসিশন আই থিংক হোৱা নাই গতিকে যদি এপ্লাই হয়ও হেতু ৰাতিলৈ অফিচিয়ালি কনফাৰ্মেশনটো হ'ব সো দেখা যাওক কোনে কাইলৈ এপ্লাই কৰে কিন্তু ইউটিউব লাইভটো সাৰ্টেন ইউটিউব লাইভত মই কাইলৈ আহি আছো ইভিনিং ইমান সময়তে কুৱেশ্যন আনসাৰ ডিসকাস কৰিবলৈ আৰু কাইলৈ বহি কলম লৈ পেলাই বহিবা কমেন্ট কৰিবলৈ নবহিবা ঠিক আছে সো আজি মই তোমালোকক ইমানতে এৰো কাইলৈ টেষ্টৰ কাৰণে সকলোলৈকে শুভেচ্ছা থাকিল SHARPY এপটো ডাউনলোড কৰি থোৱা লগইন কৰি থোৱা ঠিক আছে আৰু 10:30 লগে লগে এক্সাম ষ্টাৰ্ট হ'ব 12 বজাত খতম হৈ যাব আৰু এবাৰ তোমালোকে লাষ্ট লাইভ সেশনত লাষ্ট এক্সামত যিখিনি অসুবিধা পাইছিলা লাষ্ট টেষ্টত সেই তেনেকুৱা কোনো ধৰণৰ একো অসুবিধাই নোপোৱা ঠিক আছে তেতিয়াহ'লে আজিলৈ মই তোমালোকক ইমানতে এৰিছো sleep well eat well and study well